অতিকৈ গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো। এইবাৰ আনন্দ মিশ্ৰৰ নগাঁও জালত পৰিছে ভুৱা আৰক্ষী আৰু তিনিগৰাকীকৈ ভুৱা আৰক্ষী ইতিমধ্যে আৰক্ষী জালত পৰিছে। এই মুহূৰ্তৰে গুৰুত্বপূৰ্ণ খবৰ জনাই আছো, আনন্দ মিশ্ৰৰ নগাঁওত ধৰা পৰিছে ভুৱা আৰক্ষী। এই মুহূৰ্তৰ টাইম এইটৰ দৰ্শকসকলক এক গুৰুত্বপূৰ্ণ খবৰ জনাই আছো, আৰক্ষীৰ জালত পৰিছে দুই ভুৱা আৰক্ষী, এক মহিলাসহ দুই ভুৱা আৰক্ষী আৰক্ষীৰ জালত পৰিছে। নগাঁও আৰক্ষীৰ জালত ৰাজীৱ বৰদলৈ, ইফতিছাম আহমেদ। ইতিমধ্যে আৰক্ষীয়ে কৰায়ত্ত কৰিবলৈ সক্ষম হৈছে। আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ বিশেষ শাখাত কৰ্মৰত বুলি পৰিচয় দিছিল দুগৰাকীকৈ যুৱকে। আসামীক মোকলাই দিয়াৰ নামত দাবী কৰিছিল 50,000 টকা। ইতিমধ্যে আৰক্ষীয়ে কৰায়ত্ত কৰিবলৈ সক্ষম হৈছে। ভুক্তভোগী মহিলাৰ গোচৰৰ ভিত্তিত নগাঁও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে কুখ্যাত দম্পতীক। এটা দম্পতীক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে। পূৰ্বেও বহুকেইটা গোচৰত অভিযুক্ত ধৃত ৰাজীৱ বৰদলৈ, এক মহিলাসহ দুগৰাকী যুৱকক আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হৈছে। এই ঘটনা সংঘটিত হৈছে নগাঁৱত। আনন্দ মিশ্ৰৰ নগাঁৱত এবাৰ ভুৱা আৰক্ষী জালত পৰিছে। নগাঁও আৰক্ষী জালত পৰিছে পুৰণি গুদাম চলচলিৰ এগৰাকী মহিলাসহ দুই ভুৱা আৰক্ষী। নগাঁও আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ বিশেষ শাখাত কৰ্মৰত বুলি পৰিচয় দিছিল দুয়োৱে। ধৃত বৰহমপুৰ আদৰ্শ গাঁৱৰ ৰাজীৱ বৰদলৈ আৰু চলচলি মুছলিম গাঁৱৰ ইফতিছাম আহমেদ বুলি জানিব পৰা গৈছে। ধৃত আসামীক মোকলাই দিয়াৰ নামত এগৰাকী মহিলাক দাবী কৰিছিল 50,000 টকা। আৰু ভুক্তভোগী মহিলাগৰাকী গোচৰৰ ভিত্তিত নগাঁও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে কুখ্যাত দম্পতীক। পূৰ্বেও বহুকেইটা গোচৰত অভিযুক্ত আছিল ধৃত ৰাজীৱ বৰদলৈ। এই মুহূৰ্তৰ সেই খবৰ জনাই আছো টাইম এইটৰ দৰ্শকসকলক। নগাঁৱত ভুৱা আৰক্ষী আৰক্ষী জালত পৰিছে, আৰক্ষীয়ে কৰায়ত্ত কৰিবলৈ সক্ষম হৈছে। আৰু ধৃত আসামীক মোকলাই দিয়াৰ নামত এগৰাকী মহিলাক দাবী কৰিছিল 50,000 টকা। ইয়াৰ পিছতেই মহিলাগৰাকীয়ে এজাহাৰ দাখিল কৰিছিল। সেই এজাহাৰৰ ভিত্তিত আৰক্ষীয়ে অনুসন্ধান আৰম্ভ কৰিছিল আৰু আৰক্ষীৰ অনুসন্ধানত এই কথা পোহৰলৈ আহিছে। ইতিমধ্যে দম্পতীটোক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে। পূৰ্বেও বহুকেইটা গোচৰত অভিযুক্ত আছিল ৰাজীৱ বৰদলৈ, ৰাজীৱ বৰদলৈ আৰু ৰাজীৱ বৰদলৈৰ পত্নী। পূৰ্বেও বহুকেইটা গোচৰত অভিযুক্ত থকাৰ কথা আৰক্ষীয়ে ইতিমধ্যে জনাইছে। আনন্দ মিশ্ৰৰ নগাঁৱত ভুৱা আৰক্ষী জালত পৰিছে। যিহেতু এগৰাকী মহিলাই এক অভিযোগ দিছিলে, গোচৰ তৰিছিল, সেই গোচৰৰ ভিত্তিতে আৰক্ষীয়ে অনুসন্ধান আৰম্ভ কৰিছিল। এই অনুসন্ধানৰ পাছতেই এই কথা পোহৰলৈ আহিছে। দুগৰাকীকৈ ভুৱা আৰক্ষী ইতিমধ্যে আৰক্ষী জালত পৰিছে। আৰক্ষীয়ে সোধা পোছা অব্যাহত ৰাখিছে। নগাঁও আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ বিশেষ শাখাত কৰ্মৰত বুলি পৰিচয় দিছিল দুয়োৱে। ধৃত বৰহমপুৰ আদৰ্শ গাঁও ৰাজীৱ বৰদলৈ আৰু চলচলি মুছলিম গাঁৱৰ ইফতিছাম আহমেদ সম্পৰ্কত দুয়ো পতি পত্নী বুলি জনাইছে। ধৃত আসামীক মোকলাই দিয়াৰ নামত ইতিমধ্যে এগৰাকী মহিলাক 50,000 টকা দাবী কৰিছিল আৰু তাৰ পিছতেই সকলো তথ্য ফাদিল হৈ পৰিছে। ভুক্তভোগী মহিলাগৰাকীৰ গোচৰৰ ভিত্তিত নগাঁও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে কুখ্যাত দম্পতীটোক। পূৰ্বেও যিহেতু বহুকেইটা গোচৰত অভিযুক্ত আছিল, নিজকে আৰক্ষী সজাই বহুকেইটা ইতিমধ্যেই ঘটনা সংঘটিত কৰাৰ কথা পোহৰলৈ আহিছে। ইতিমধ্যে আৰক্ষীয়ে সোধা পোছা অব্যাহত ৰাখিছে। ঘটনা সংঘটিত হৈছে নগাঁৱত। নগাঁও আৰক্ষী জালত পুৰণি গুদাম চলচলিৰ এগৰাকী মহিলাসহ দুই ভুৱা আৰক্ষী। আৰু নগাঁও আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ বিশেষ শাখাত কৰ্মৰত বুলি পৰিচয় দিছিল দুয়োৱে। ধৃত বৰহমপুৰ আদৰ্শ গাঁৱৰ ৰাজীৱ বৰদলৈ আৰু চলচলি মুছলিম গাঁৱৰ ইফতিছাম আহমেদ বুলি জানিব পৰা গৈছে। ধৃত আসামীক মোকলাই দিয়াৰ নামত এগৰাকী মহিলাৰ পৰা ইতিমধ্যে 50,000 টকা দাবী কৰিছিল আৰু পৰৱৰ্তী সময়ত সেই মহিলাগৰাকী আৰক্ষীক গোচৰ দিছিল, এজাহাৰ তৰিছিল। সেই এজাহাৰৰ ভিত্তিতে আৰক্ষীয়ে অনুসন্ধান আৰম্ভ কৰিছিল আৰু অৱশেষত সকলো ফাদিল হৈ পৰিছে, সকলো পোহৰলৈ আহিছে। এই সন্দৰ্ভত আৰক্ষীয়ে ইতিমধ্যে তদন্ত অব্যাহত ৰাখিছে, সোধা পোছা অব্যাহত ৰাখিছে।